বিৰবাৰ পেঙেৰি সংযোগে পথ বিধ্বস্ত আৰোপ। মেৰামতিৰ অভাৱত পথটোৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ। ফিলবাৰীৰ পৰা বিজুলী বন হৈ পেঙেৰিলৈ যোৱা পথটো বিধ্বস্ত অৱস্থাতে জলাকলা খুৱাইছে পথচাৰীক। প্ৰায় 20খনৰ অধিক গাঁৱৰ যোগাযোগৰ একমাত্ৰ ভৰসা এই ভগ্নপ্ৰায় পথটোৰেই। স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে অহা যোৱা কৰিবলগীয়া হৈছে। পুখুৰী সদৃশ গাঁত থকা পথটোৰেই ৰোগীয়ে নৰক যন্ত্ৰণা ভোগ কৰি চিকিৎসালয়লৈ যাবলগীয়া হৈছে। কিন্তু সকলো দেশীও চকু মুদা কুলিৰ ৰূপত চৰকাৰ প্ৰশাসন। সাংসদ ৰামেশ্বৰ তেলী আৰু বিধায়ক ভাস্কৰ শৰ্মাই প্ৰতিটো পথ নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল যদিও কেৱলমাত্ৰ সম্পূৰ্ণকৈ ভাঙি যোৱা প্ৰায় 7 কিলোমিটাৰ পথত 5 গাড়ী শিল পেলাই দায়িত্ব সামৰিলে। কিন্তু কোনো ধৰণৰ কাম সাৰ আৰু এতিয়াও এনেদৰেই পথটোৰ অৱস্থা দেখিবলৈ পোৱা গৈছে। ফিলবাৰীৰ পৰা পদুমপথাৰ হৈ বৰহুলুঙলৈ এই পথটো আজি কেইবাবছৰৰ পৰা জৰাজীৰ্ণ অৱস্থাত আছে। হয়তো অসমৰ ভিতৰতে আটাইতকৈ বেয়া ৰাস্তাটো এইটোৱেই নেকি। আমি বাৰম্বাৰ তিনিচুকীয়া জিলা গড় কাপ্তানি বিভাগক অৱগত কৰি আহিছোঁ, তাৰ পাছতো কিন্তু এই বিভাগটোৱে কোনো গুৰুত্ব সহকাৰে লোৱা নাই। আমি জনপ্ৰতিনিধি ভাস্কৰ শৰ্মা এফালে এটা সমষ্টি আধা পৰে এইজন ডুমডুমাৰ দুৰ্গা ভূমিষ তেখেতকো আমি অৱগত কৰিছোঁ, তেখেতলোকেও কিন্তু একো ব্যৱস্থা লোৱা নাই। দৰঙ্গন উন্নয়নৰ ফুপুলা ছবি। পথ নে পুখুৰী ধৰিবই নোৱাৰি। এই বিধ্বস্ত পথটোৰে বছৰ বছৰ ধৰি অহা যোৱা কৰিবলগীয়া হৈছে দৰং কলাইগাঁৱৰ বৰকলা বাগিচাৰ ৰাইজে। ভুক্তভোগী ৰাইজে কলাইগাঁৱৰ বিধায়ক মহেশ্বৰ বড়োক পথটো নিৰ্মাণৰ বাবে কেইবাবাৰো আবেদন কৰিও নাপালে কোনো সুফল, যাৰ বাবে উপায়ন্ত হৈ ৰাইজে ঘৰে ঘৰে পইচা তুলি নিজে আৰম্ভ কৰিছে পথটো নিৰ্মাণৰ কাম। চৰকাৰৰ দ্বাৰা চৰম অৱহেলিত অঞ্চলটোৰ ৰাইজে হাতে হাতে কোৰ লৈ পথ মেৰামতিত নামি পৰিল। বিধায়ক মহেশ্বৰ বড়োৰ অকৰ্মণ্যতাক লৈ কি বিচাৰিছে এতিয়া ভুক্তভোগী ৰাইজে। চৰকাৰে সদায় ফুল ঝাৰিয়ে মাৰি থাকে নহয় জানো, গতিকে ফুল ঝাৰি মাৰাটোৱে হ'ল তেওঁলোকৰ কাম। আকৌ আমাৰ কাম আমি কৰিছোঁ ৰাইজক লৈ পেলাই, গতিকে ৰাইজৰ কাম ৰাইজে নকৰিলে আমাক যে চৰকাৰে কিবা এটা কৰি দিব আমি সেইটো ভাবিব নোৱাৰোঁ। এই 12খন গাঁৱৰ মানুহ যদি আমি হিচাপ কৰিবলৈ যাওঁ কিমান ল'ৰা ছোৱালী হ'ব, এই ল'ৰা ছোৱালীখিনি কিমান দুৰ্ভোগ ভুগি পেলাই ইয়াতে আহিবলগীয়া হৈছে। আৰু কোনোবা গাৰ্জেনেও আনিব নোৱাৰে চাইকেলত, চাইকেলত কিয় আনিব নোৱাৰে, ইয়াত শিলিপ খাই পেলাই মানে ল'ৰা ছোৱালী পৰি যায়। আমাৰ ইমানেই দুৰ্ভোগীয়া আমি বৰকলা অঞ্চলৰ ৰাইজৰ কাৰণে, তেওঁলোকৰ চকুৱেই নাই কাৰণ তেওঁলোক অন্ধ। যেতিয়া তেওঁলোকৰ ইলেকশ্যনৰ সময় হয় তেতিয়া তাৰমানে আমাৰ ভোটখিনিৰ কাৰণে তেওঁলোকে নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে তেওঁলোক ইয়াতে হাতে ভৰিয়ে ধৰে আহি, কিন্তু তেওঁলোকে যেতিয়া গাড়ী পাব তেওঁলোকে কোনো কাণসাৰ নাই। এজন বিধায়ক মহোদয় আছে কলাইগাঁও সমষ্টিত, তেওঁ কোনোদিন আমাক ইয়াতে পদাৰ্পণ কৰা নাই।